ও হরি যে কালো কালো চলে কেন পথি পাদে পদ ভবে বকুমতি কবে হরি হরি বোলা কবে দানবর ঐক্য বিধাতাময় নাম তার দিনার পোড়াময় তে ছিল আমার এই দিন ধরে মনমোর অতিকে ব্যাকুল রণলিপ্সাবুর পাশে ক্ষণে ক্ষণে স্বর্গ মধ্য পাতাল ত্রিভুবন বিজয় করার একমাত্র লক্ষ্য জীবনের ধরার পক্ষ নিজের অস্তিত্ব প্রকাশ করায় একমাত্র লক্ষ্য জীবনের নিদ্রবল নাম মূল হম্বরা খুল যার নাম শুনিলেই সরকার দেবতা মৈত্র মানব আর পাতালর বাকুকেও হঠাৎ করে ওই কম্পমান আসে যত বীর মহাবীর সকলকে মতে জগতে নাই কোন শক্তিমান কৰিব পাৰিবহি আমাৰ ধেনে প্ৰদান বিঘিনি প্রদান লম্বই তীক্ষ্ণী মলয়ার এখন সংসারে বিশ্ব সংসার হয়
ঘোষণা আরে ভাই এ বতা সমাজক বতো অমরাবতীৰ পৰা আনি আনি দেখুৱাম দানৱৰ শক্তি কিমান ধন্য ধন্য মিত্র উপযুক্ত মিত্র তুমি তারকাসুর দৈত্যরাও সেনাপতি আর ভাবে চিন্তার নে দেখো কারণ আপোনাৰ অবিতি নহয় মোৰ পৰাক্ৰম যাক দেখিলে শত্ৰু সৈন্য ভাৰতৰ হৈ কম্পমান তেনেজনৰ আগত কাৰ শক্তি আছে জ্বলন্ত অগ্নিত জাপ দিবলৈ উত্তম উত্তম সেনাপতি মহাৰাজ এতিয়া বোলা সকলোতে নিজ নিজ কৰ্তব্য ও অগ্ৰহৰ ও হরি এয়া ওত ভৃগু মুনি কয়ু পর গহি নগম ভীর ঋষি দেখি তে কুভি খয়ারি গহি নগম বীর ঋষি দেখি তে কুভি ধীরে ধীরে পাইলা গোয়া শোভা নিরন্তরে নরে দাকি বোলা রাম রাময়ারি নিরন্তরে নরে দাকি বোলা রাম রাম সঁচাকৈ এৰি গুচি গ'ল প্ৰাণৰ দুহিতা আমাৰ মই তলৈকৰ বৰণ্যময় লক্ষ্য প্ৰজাপতি
আজি মই লাঞ্ছিত শিৱৰ হাতত সেৱক জ্ঞান কৰি মোক ৰাজপ্ৰসাদত অপমান অপমান মোক কৰিলে ভিখন। শিৱ মোৰ অতিকেই আপোন। আহ, আলাসৰ লাৰু মোৰ সতী তনয়া, যিজনাৰ চৰণত কৰিলো অৰ্পণ, সেইজনাক কিবাদৰে মই কৰিম বৰ্জন। মনে মনে থকা পশুতি দুনাই নলবা মোৰ আগত সেই শংকৰ নাম। পিতৃতুল্য এই শহুৰৰ সন্মান কৰাটো দূৰৰে কথা, অপমান কৰিলে সি মোক দেৱ সমাজত। যদিও বা অপমান কৰিলে বিষ্ট, নিজ কন্যাক সতীক কৰি ক্ষমা কৰক শংকৰক নিজ জোঁৱাই বুলি, ক্ষমা কৰক সৰ্বদোষ তেওঁ। বহুত সহ্য কৰিলো পশুতি, বহুত সহ্য কৰিলো, আৰু নকৰো। শুনা পশুতি, আজি হন্তে ছিন্ন কৰি মায়াৰ বান্ধোন, আজি হন্তে ছিন্ন কৰি মমতাৰ দোল। নিক্ষেপিছো মই সকলো বান্ধন। স্বামী গুৰু নহবা এনেকুৱা নিষ্ঠুৰ, চৰণত ধৰি মই কৰিছো কাকতি, প্ৰাণৰ সতীক মোৰ ভৰিৰে মোহাৰি নিদিবা বজ্ৰঘাত মাটিৰ বুকুত। মাতৃ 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 হৈ থকা তুমি যোগিনী পুত্ৰী, যোৱা অতি পলমে মোৰ সন্মুখৰ পৰা, নহলে পশুতি অত্যন্ত ঘটিব মোৰ হাতত। যোৱা পশুতি মোৰ সন্মুখৰ পৰা। ও নারায়ণ, ও নারায়ণ, ও নারায়ণ, ও হে নারায়ণ, নারায়ণ নারায়ণ। আহক দেৱৰী, আপোনাৰ গীতৰ সুৰেৰে নিৰ্বাপিত কৰিলে মোৰ অন্তৰত জ্বলি থকা দাবানল। নারায়ণ নারায়ণ, প্রজাপতির অন্তরত দাবাগ্নি চলিছে। হয় দেৱৰী, প্রজাপতি সোনকালে দাবাগ্নি নির্বাপিত করার এই ব্যবস্থা করা। ব্যৱস্থা কৰিছো দেৱৰী। প্রজাপতি মাত্ৰ কাৰ্যৰ দ্বাৰা প্ৰতিপন্ন কৰিবলৈহে বাকী। প্রতিশোধ, কিন্তু কার উপর প্রতিশোধ প্রজাপতি? ব্যক্ত করে প্রজাপতি, কার উপরে প্রতিশোধ? শুনক দেৱৰী, মোৰ সতী মহা স্বয়ম্বৰৰ দিনা জগতৰ সভ্য সমাজৰ আগত সেই ভিখাৰী শংকৰে অপমান কৰি মোক হাঁহি হাঁহি গুচি গ'ল পাগলৰ দৰে। মই তাৰ প্ৰতিশোধ নোলোৱাৰ পৰ্যন্ত শান্ত নাথাকিম দেৱৰী। কি কৰিবা প্ৰজাপতি? দয়াহীন মায়াহীন শিৱৰ মনত শত্ৰু বিদ্ৰোহ নাই কোনোই বিখালে বিশ্ব ব্ৰহ্মাণ্ড। জাতিভেদ ধৰ্মভেদ বিচাৰ নকৰি আপুনি ইচ্ছাৰে ঘূৰে শিৱহুল পানী। দেৱৰী, প্ৰজাপতি
শুনক দেৱৰীষি, সমাগত বসন্ত পূৰ্ণিমাৰ তিথি মই এক মহাযজ্ঞ কৰিছোঁ এইজন। নারায়ণ। আৰু সেই মহাযজ্ঞৰ অতিথি নিমন্ত্ৰণৰ ভাৰ আপোনাক কৰিম অৰ্পণ। নারায়ণ। পাৰিবনে বাৰু এই দায়িত্ব পালন কৰিব? তোমাৰ ইচ্ছা মই নকৰোঁ বাৰণ, আনন্দ মনেৰে সন্মতি মই কৰিলোঁ প্ৰদান। পিছে প্ৰজাপতি কাক বা কেনেদৰে কৰিম নিমন্ত্ৰণ? শুনক দেৱৰীষি, প্ৰজাপতি এই বিশ্ব ব্ৰহ্মাণ্ডৰ ব্ৰহ্মলোক, বিষ্ণুলোক, ত্ৰিলোক, দেৱলোক, চন্দ্ৰ, সূৰ্য, গ্ৰহ, নক্ষত্ৰ, নাগ, নৰ, যক্ষ, ৰক্ষ সকলোকে কৰিব নিমন্ত্ৰণ। নারায়ণ। কিন্তু দেৱৰীষি প্ৰজাপতি নকৰিবা নিমন্ত্ৰণ সতীৰ সহিতে সেই ভিক্ষাৰী শংকৰ। নারায়ণ। প্ৰজাপতি দেৱৰীষি তোমাৰ কল্যাণৰ হকে এটি কথা ক'ব খোজো মই। কওক দেৱৰীষি। ত্ৰৈলোক্যৰ ঐশ্বৰ্যৰ ধন সোণ বিভূতিৰ যিজনাৰ নাই কোনো অভিলাষ, জাতিভেদ ধৰ্মভেদ যিজনাৰ নাই কোনো মনত, সেইজনা দেৱাদিদেৱ মহাদেৱক তুমি অৱজ্ঞা নকৰিবা তুমি ক্ষুদ্ৰ কাৰণ। বিশ্ব কল্যাণৰ হকে সুস্বাধ্য অমৃত আকুণ্ঠ পুৰাই কৰিলে পান হলাহল বি, সেইজনা দেৱাদিদেৱ মহাদেৱক অৱজ্ঞা কৰি সম্পাদিত হ'ব জানো মহাযজ্ঞ তপ? দেৱৰীষি যজ্ঞকৰ্তা মই নিজেই দক্ষ প্ৰজাপতি। কিদৰে যজ্ঞ মই কৰি সমাপন সেই বিচাৰ আপোনাৰ নেদেখো কাৰণ। নারায়ণ। মাত্ৰ স্পষ্ট কৰি কওক, অতিথি নিমন্ত্ৰণৰ ভাৰ আপুনি সাদৰেৰে কৰিবনে গ্ৰহণ? প্ৰজাপতি শিৱহীন মহাযজ্ঞ হলে আয়োজন, ইয়াৰ পৰিণাম কিন্তু অতিকে ভীষণ। পৰিণামৰ কথা চিন্তা কৰে ভীৰু পুৰুষজন। নারায়ণ। পৰিণাম চিন্তা কৰি এই দক্ষ প্ৰজাপতিয়ে নিজৰ ধৰ্ম কেতিয়াও নিদিয়ে বিসৰ্জন। শুনক দেৱৰীষি, প্ৰতিজ্ঞা কৰিছো আজি মই তব সন্মুখত এই ধৰাৰ বক্ষত কোনোদিনেই শিৱৰ নাম নাৰাখিম মই। আৰু আছে মানে শিৱ ভক্তৰ এই ধৰাৰ বুকত সকলোকে এটি এটি কৰি নিক্ষেপিম মই লোক কাৰাগাৰত। নারায়ণ। বাৰু প্ৰজাপতি তোমাৰ এই নিমন্ত্ৰণৰ ভাৰ মই কৰিলোঁ গ্ৰহণ, পাছত হলে এই নাৰদক নদুখিবা। নারায়ণ। অতি খুশ, অতি খুশ, অতি খুশ, অতি খুশ।
সতী অকাৰণে এই সময়ত উপস্থিত হোৱাৰ কাৰণ কি? অকাৰণে অহাৰ কাৰণে যদি আপোনাৰ ধ্যান ভগ্ন হ'ল তেন্তে এই অভাগী সৰ্বদোষ কৰিব মাৰ্জনা। নকৰা আক্ষেপ সতী। প্ৰভু দুৰ্বল মন মোৰ অতিকে চঞ্চল, প্ৰভু সেইবাবে হ'ল আজি ধ্যান ভংগ হ'ল। কিয় জানো মোৰ মন আজি অতিকে চঞ্চলতা। প্ৰভু কোনোবাই যেন মোৰ কয় কানে কানে সৌ সুদূৰৰ পৰা এৰি যাব সতী মোৰ চিৰদিনলৈ। নকৰিব অলেখ কল্পনা। সতী চোখে চোখে জন্মে জন্মান্তৰে যে আপোনাৰে সেৱী স্বৰূপ। দিয়ক দিয়ক প্ৰভু সেই আশীৰ্বাদ। সতী উঠা সতী। হর মহাদেব, হর হর মহাদেব, হর হর মহাদেব, হর হর মহাদেব। আহক দেৱৰূপী, অতি পুণ্য বলে দেখা পালোঁ আপোনাৰ যুগল স্বৰূপ। নারায়ণ। কওকচোন দেৱৰূপী, জগতৰ মংগল বাতৰি। দেবী, বিশেষ কোনো সংবাদ নাই। কৰ্তব্য পালনৰ ক্ষেত্ৰত ত্ৰিভুৱনে ভ্ৰমি ফুৰি পালোহি মই কৈলাশ শিখৰে। দেৱৰূপী, অকস্মাতে ত্ৰিভুৱন বাসনাৰ জাগে কি কাৰণ? নারায়ণ নারায়ণ দেবী, দেৱৰূপী, কৰ্তব্য পালনৰ হেতু নাৰায়ণ বিষ্ণুৱে ভিন্ন ভিন্ন ৰূপ লয় অৱতাৰ। সেই হেতু ময়ো আজি পৰৰ যজ্ঞৰে নিমন্ত্ৰণৰ ভাৰ লৈ ভ্ৰমি ফুৰি পালোহি কৈলাশ শিখৰে। দেৱৰূপী, কোনে এনে মহাযজ্ঞ কৰিছে আয়োজন? ত্ৰিভুৱন কৰে নিমন্ত্ৰণ। দেৱী, দেৱৰূপী, নাম শুনি নাপাবা সন্তোষ। একমাত্ৰ কৈলাশৰ বাহিৰে সকলোতে নিমন্ত্ৰণ সেই মহাযজ্ঞলৈ। কি ক'লে দেৱৰূপী? হয় দেৱী, একমাত্ৰ কৈলাশ বাকী। কওকচোন দেৱৰূপী, নকৰি সংকোচ। কোন সেই মহান কীৰ্তিমান কেৱল কৈলাশ বঞ্চিত? দেৱী, নাম শুনি নাপাবা সন্তোষ। এইবাবে কোৱা নাই মই অতপৰে। তথাপিতো সুধিছা যেতিয়া অৱশ্যেতো ক'বই লাগিব। কওক দেৱৰূপী, তেন্তে কওঁ শুনা দেৱী। কওক। যজ্ঞকৰ্তা, যজ্ঞকৰ্তা? কোন যজ্ঞকৰ্তা দেৱৰূপী? যজ্ঞকৰ্তা, কোন দেৱৰূপী? নাই কওক দেৱী। দেৱৰূপী, কওক। যজ্ঞকৰ্তা, যজ্ঞকৰ্তা কোন? যজ্ঞকৰ্তা পিতৃ দক্ষ প্ৰজাপতি। পিতা, কিয় এনে অৱহেলা কৰিলে মোৰ এই দেৱতা স্বামী? কিয় অৱহেলা কৰিলে নিজ কন্যা? নাই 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 প্ৰভু, দিয়ক আশীৰ্বাদ। যাওঁ মই পিতৃগৃহে, নকৰি কলো। অসম্ভৱ সতী। বিনা নিমন্ত্ৰণে কদাপিতো যাব নোৱাৰিবা তুমি পিতৃৰ গৃহলৈ। বিনা নিমন্ত্ৰণে যাব পাৰে নিজ কন্যা। প্ৰভু, দিয়ক প্ৰভু। সতী সতী সতী। নাৰায়ণ নাৰায়ণ, বিদায় মাগিছো দেৱী। সতী আৰু শংকৰৰ গৃহ কণ্ডলৰ মাজত মই আৰু ভাগ ল'ব নোৱাৰো। ক্ষমা কৰিবা দেৱী, বিদায় মাগিছো। বিদায়। সতী নকৰা আক্ষেপ সতী। দুৰ্বল মন অতিকে চঞ্চল। নাই মোৰ কোনো স্পৃহা বিষয় বাসনা, নাই মোৰ কোনো
মান কন্যা শিখৰৰ গিৰি মল্লিকাই নালাগে বিচাৰি যাব ৰাজত্বাধিকাৰ পথৰ ভিক্ষাৰী এই দৰিদ্ৰ শংকৰ যিদিনাই বৰমূল্য কৰিলা প্ৰদান সিদিনাৰ পৰাই মহাৰত্ন হৈ জিলিকিছা তুমি কৈলাসৰ স্বপ্ন শিখৰ এতিয়া যদি যোৱা তুমি পিতৃৰ গৃহলৈ বিনা নিমন্ত্ৰণে কোনে কোনে বাৰু সম্ভাষণ যাচিব তোমাক অ জানি শুনি শিৱৰ নিন্দা শুনিবৰ বাবে কৰিছা যেতিয়া তুমি ইমান হেঁপাহ অৱশ্যেই যাব পাৰা তুমি নাই মোৰ তাত অলপো আপত্তি প্ৰভু স্বামী পিতৃৰ নিন্দা শুনিবৰ বাবে এই সতী নাযায় পিতৃগৃহলৈ হ'ব পাৰে পিতৃ মোৰ অতিকে দাম্ভিক অতিকে অত্যাচাৰী যদি শুনে পিতৃগৃহত স্বামী নিন্দা তেন্তে আৰু যদি ব্যৰ্থ হৈ তোমাৰ সেই চেষ্টা তেতিয়া তেতিয়া কি কৰিবা সতী তেতিয়া ধ্বংস হ'ব সবলঞ্চে শিৱা নিন্দাকাৰী সতী ধ্বংস হ'ব আৰু তাত যদি পিতৃগৃহত যদি শুনো মই স্বামী নিন্দা এই সতীয়ে তাত দিব সতী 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 সেই কথা মই নকলেও পাৰিছো জানিব সেইবাবেইতো তোমাক মই বাৰে বাৰে কৰিছো পাৰো নোযোৱা যদিহে তুমি পিতৃৰ গৃহে শিৱৰ নিন্দা তোমাৰ নপৰে কাম দৰিদ্ৰৰ মহাৰত্ন তুমি সতী থাকা মোৰ বুকুৰ মাজত সতী বুকুৰ মাজত আৰু মোক নালাগে একোকে তোমাৰ এই কোমল স্পৰ্শত অভিনৱ সাজে মই সাজিছো কৈলাস এতিয়া তুমি যদি গুচি যোৱা সতী চিৰদিনলৈ কাকনো মাতিম মই সতী সতী নালাগে সতী এইবোৰ কৰা পৰিহাৰ তাৰ বাবে যদি হয় ব্ৰহ্মা বিষ্ণু মোৰ প্ৰতিদ্বন্দ্বী তাকো মই হেলা ৰঙে প্ৰতিৰোধ কৰিম নিশ্চয় কনক কমল পাহি শিৱৰ বুকু ৰাখিম যতনে তোমাক মই জতাত সোমাই সতী ৰাখিম যতনে মই জতাত সোমাই এই সামান্য সতীৰ বাবে শিৱত্ব শিৱ বিসৰ্জন সঁচাকৈয়ে তেন্তে মই কান্দিব লাগিব প্ৰভু ফুলে জাতিষ্কাৰ
এই কন্যা শিখৰ নিমিষতে কি শ্মশানত হ'ব পৰিণত। প্ৰলয়ৰ ৰুদ্ৰৰূপে শ্মশান কপাই কোনো নাচিব লাগিব মই পগলা শংকৰ, কোনো নাচিব লাগিব মই পগলা শংকৰ, কোনো নাচিব লাগিব মই পগলা শংকৰ। ইয়াৰ পৰিণাম যে অতি ভয়ংকৰ হৈ উঠিব সতে, ইয়াৰ পৰিণাম যে অতি ভয়ংকৰ হৈ উঠিব। নাই নাই সতে, সেইবোৰ কৰা পৰিহাৰ, শিৱ সংহাৰত মূৰ্তি কৰি পৰিহাৰ। সতিকে বুকুত সাৱটি মই সাজিছো কন্যা। এতিয়া তুমি কিবা হেতু এই শিৱৰ সন্মানৰ বাবে সেই নগণ্য যজ্ঞত দিবা দেহ বিসৰ্জন। সাধারণ দেবতা নহয় তুমি, এ বিশ্বৰ তুমি সৃষ্টিকাৰী। প্ৰভু প্ৰভু নিয়তিয়ে দিছে মোকে পিতৃ গৃহে মই যাবই লাগিব। প্ৰভু দিয়ক দিয়ক প্ৰভু এই আশীৰ্বাদ দিয়ক। ধন্য ধন্য সতীৰ সতীত্ব বলে পোহৰাই দিলা জ্ঞান চক্ষুবোৰ। সতীৰ বিৰহ এই মহান্ধ শংকৰে বাৰে বাৰে কৰিছিল বিঘিনি প্ৰদান। সতীৰ বিৰহত আৰু মই নহকাতৰ, সতীৰ বিৰহত আৰু মই নহকাতৰ, সতীৰ বিৰহত আৰু মই নহকাতৰ। বুজিলো, ভালদৰে বুজিলো। ৰুদ্ৰৰূপ ধৰাৰ সময় হ'ল সমাগত। নন্দী ভৃঙ্গী, নন্দী ভৃঙ্গী। প্ৰভু কি কাৰ্য কৰিম সাধন? শুনা হেৰা নন্দী আৰু ভৃঙ্গী, প্ৰভু সতী যাব পিতৃৰ গৃহে বিশেষ কাৰ্য। তোমালোকো সতীৰ সহিতে কৰা গমন। প্ৰভু যাবৰ সময়ত শক্তিমান ধৰি তুলি লওঁ চৰণ তলত। সতী তোমাৰে সতী আরে সলিলান্ত মহাপতি পিতৃর গৃহ আরে সলিলান্ত মহাপতি পিতির উয়ারে হংকে সালে নন্দী ভৃঙ্গি মানা রঙ্গ আরে হংকে
নন্দী কি মনৰ আরে দেখা দেখা সর্ব জন লীলা মাধব রাম হরি রাম হরি ভোলা হরে আরে রাম হরি রাম হরি ভোলা হতে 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 নুশুনে নুশুনে কিবৰ পানী গছি গলা তুমি পিতৃৰ গৃহলৈ নাভাবিলা কিয় ইয়াৰ পৰিণাম যে অতি ভয়ংকৰ ভয়ংকৰ ৰুদ্ৰ ৰুদ্ৰ ৰুদ্ৰৰূপ ধৰা ভালেই সময় ৰুদ্ৰৰূপ ধৰাৰ ভালেই সময় সতী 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 পুনৰ মনৰ কামনা স্বৰ্গ মত্ত পাতাল সমগ্ৰ ত্ৰিভুৱন আমি কৰিব লাগিব বিজয় কেনে দেখা মোৰ মনৰ কামনা কেনে দেখা কামনা মনৰ আমি এতিয়াই গৈ ইন্দ্ৰক অন্ধপ্ৰীতিৰ পৰা কাঢ়ি আনি থলীৰ লগত মেহ পলাই দিম কিন্তু তাৰ আগে আছে মোৰ এক কৰ্তব্য বিশেষ সমৰৰ আৰম্ভণি পূৰ্বে মোৰ উপাস্য দেৱতা ব্ৰহ্মদেৱক আৰাধনা কৰি লভিলম মই অমৰত্ব বল আৰু তাৰ পাছতে ধ্বংস কৰিমে স্বৰ্গপুৰ তাৰ পাছত প্ৰৱেশ কৰি মন্ত্ৰৰ মাজে আছে যত শাসকসকল সকলোকে কৰিম পৰাস্ত আৰু তাৰ পাছত প্ৰৱেশ কৰিম মই তালপুৰত সেনাপতি জংঘাসুৰ আছেনে প্ৰস্তুত মোৰ
ওই হস্তে রথে রথে সকলবিলাক বিপুল বাহিনী। মহারাজ সকলো সাজু হৈ আছে ভাগে ভাগে, মাত্ৰ অপেক্ষিছো আপোনাৰ আদেশৰ বাবে। অকল সিমানেই নহয় সেনাপতি, আজীবন দুষ্ট কৰা প্ৰতিফল পাব ভালদৰে সেই ইন্দ্ৰই। আৰু মিত্ৰ আৰু সেনাপতি মহাৰাজ তপস্যাৰ পূৰ্বে কওঁ তোমালোকক এটি মোৰ কথা মন নাহো মানে উলটি নাই। এই ৰাজ্যৰ ভাৰ কঁতালো দুয়োৰে হাততে, সুকলমে মোৰ ৰাজ্য কৰিবা পালন। মহাৰাজ আপোনাৰ আদেশ হিৰু ৰাজ্য। আর বেশি মোর তোর স্বর্গর পারিজাতে নন্দন বনতে বিলাস ভোগিছতই আনন্দ মনেরে। তাই আর বেশি মোর তোর প্রথমে পরাজয় করে তোকে ধরে লাগাতে মিহলায়, তার পাশে আসে তোর নন্দন বনত যত মানে রম্ভা। মেনকা ত্রিলোকমা পান করে সকলরে যৌবনৰ আনন্দ অর্থক করি মোর এই দানবী জনম। সেনাপতি মহারাজ ময়ূর তপস্যা হেতু তোমালোকে ভালদৰে ৰাজ্য কৰিবা শাসন। দৈত্যৰাজ যাওক আপুনি তপস্যাৰ হেতু। পাখণ্ড দেৱতা গৰ্ব শূন্য কৰি দেখুৱা মসুৰৰ শক্তি কিমান। ওম ব্রহ্মদেবায় নমঃ। ওম ব্রহ্মদেবায় নমঃ। ওম ব্রহ্মদেবায় নমঃ। ওরা সেনাপতি, আমি এতিয়া নিজ কৰ্তব্যত অগ্ৰসৰ। বলো দৈত্যৰাজ। ধরবে দক্ষ রাজে যজ্ঞ আরম ভিলা ও শিব সতী নামাতিয়া হবে নিমন্ত্রিলা। ধরবে রজা পতি যজ্ঞ আরম ভিলা শিব সতী নমা দিয়া হব
নিমন্ত্রিলা এ কিব ক্ষতি নামাতিয়া হর নিমন্ত্রিলা ও দেখা দেখা নর লোকে ঈশ্বর লীলা অভা নরে ডাকি হরি হরি বোলা এ কত নরে ডাকি হরি হরি বোলা এতিয়া মাত্ৰ পূৰ্ণাহুতি দিবলৈহে বাকী। কি হ'ল দেৱতা, নিমাত হৈ ৰলা যে কিয়? নকৰা নেকি তোমালোকে সেই ভাঙোৱা শংকৰৰ গুণগান? শুনা হেৰা অভিমানী দক্ষ প্ৰজাপতি, শিৱহীন মহাযজ্ঞ তোমাৰ কদাপিও নহয় সফল। মাত্ৰ নীৰৱ দৰ্শক হৈ আছো চাওঁ বাৰু কেনেদৰে মহা অহংকাৰী দক্ষই যজ্ঞ কৰে সম্পাদন। দেৱৰা বেছ তেন্তে চাই থাকা কিদৰে এই যজ্ঞ হয় সমাপন। গুৰুদেৱ পূৰ্ণাহুতি দিয়াৰ ব্যৱস্থা কৰক। अन्तकारं भुजगशयनं पद्मनाभं सुरेशं विश्वधारं गगन सदृशं मेघवर्णं शुभङ्गं लक्ष्मीकान्तं कमलनयनं योगिर्विद्यानगम्यं वन्दे विष्णु भवभयहरणं सर्वलोकैक्यनाथम् পিতা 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 ৰবা পিতা অনাথক তবাগিয়া নকৰিবা পিতা এতিয়া অহা যজ্ঞ দেৱতা পিতা কোন তই? পিতা কিয় এনেদৰে আহি মোৰ এই মহাযজ্ঞত প্ৰৱেশ কৰিলি? পিতা তুমি ইমান সোনকালে মোক পাহৰি গলা পিতা। মই তোমাৰ কন্যা সতী। সতী? পিতা মোৰ কোনো সতী নাই, মোৰ কোনো কন্যা নাই, পিতা মোৰ সতী সৌখিৰী নাই। শেষ হৈ গ'ল যিদিনা তাই মোক অপমান কৰি ৰাজসভাত সেই ভূতৰ শংকৰৰ লগত গুচি গ'ল। পিতা তুমি ইমান উন্মাদ হৈছা কিয় পিতা? মই তোমাৰ কন্যা পিতা। পিতা কোৱা পিতা, আছেনে মোৰ স্বামী দেৱতা এখন? আছেনে শৰাই? আছেনে বেলপাত? কোন সতী? মোৰ এই যজ্ঞৰ স্থলে ভূতৰ দেৱতাৰ কোনো স্থান নাই। আৰু কোন এইদৰে ভিক্ষাৰী ভেষত মোৰ এই ৰাজকাৰ্যত প্ৰৱেশ কৰাৰ কাৰ নাই অনুমতি? তুমি ইমান কিয় নিষ্ঠুৰ হৈছা পিতা? তেওঁ মোৰ পুত্ৰতুল্য পিতা। তোমাৰ যজ্ঞৰ কথা শুনি আহিছো লৰি। পুনৰ
বলবিতাই এই যজ্ঞৰ স্থলে এই ধৰ্ম অহংকাৰ না জীৱনৰ ব্ৰত মোৰ জীৱনৰ ব্ৰত মোৰ শংকৰ নিধন নাই কোনো মোৰ মমতা সকলোবিলাক মই ছিগি শেষ কৰিছো কিয় কৰিছা এনেকুৱা পিতা? নিজ পত্নীয়ে শুনিব পাৰে জানো স্বামী নিন্দা পিতা? মোক মাফ কৰিবা পিতা, নহৰাবা তেনেকুৱা কথা পিতা। এই বিকাশিনী তাই মোৰ চৰণ স্পৰ্শ কৰি মোৰ এই মহাযজ্ঞত ঘটালি আগত আদৰি যা বিকাশিনী আই কিয় কলমনি মুহূৰ্ততে শেষ কৰো এই পাতকী অতি দূৰ কৰ মোৰ সন্মুখৰ পৰা এই ভূত প্ৰেত নহলে কাটিব অথন্তৰ এই ভূত প্ৰেতৰ সৈতে মই আজি সেই কৈলাসপতি শিৱকো কৰিম নিধন মাত্ৰ শান্তিক অপেক্ষা কৰ পূৰ্ণাহুতি দিলো মই মহাযজ্ঞৰ যাম পিতা, গুচি যাম মই বহুত দূৰলৈ, ওলোটি নাহো আৰু য'ত নাই স্বামী নিন্দা। যাম হে প্ৰভু, তোমাৰ কথা শুনি আজি মই পালো এই প্ৰতিপদ। প্ৰভু বিদায় সময় কৰিছো মিনতি, য'তে আছা তুমি তাৰ পৰাই যে কৰাৰ আশীৰ্বাদ প্ৰভু, কৰাৰ আশীৰ্বাদ চন্দে সন্মান কৰে যে তোমাকে মই স্বামী ৰূপে পাওঁ। তুমি মোক ক্ষমা কৰিবা স্বামী। देखो देखो ভরব জন ঈশ্বর রহিলা স্বর্গস্থলে মহাপতি প্রাণতি হরিছিলা যাব দিয়া উন্মাদিনীৰ উন্মাদত এতিয়া সাগৰি পৰিছে। কিয় গুচি গলা কিয় গুচি গলা অভিমানী দক্ষ প্ৰজাপতি পূৰ্ণাহুতি দিলে তোমাৰে কৈতে চোৱা যজ্ঞ নলি নুমালে সমুলি এই বিকাশিনী এয়া তই কি কৰিলি মোৰ এই মহান যজ্ঞ তই ঘটালি অথন্তৰ তুমি সঁচাকৈ গলাগে আমাই হৃদয় চুৰমাৰ কৰি প্ৰভু এই সংবাদ দি মই
গলা জমিতে হতে হতে এয়া তই কি কৰিলি এয়া তই কি কৰিলি হতে হতে আৰু দুহাক নাবাহিবি পাপ কৰি নাই নকৰিবি স্পৰ্শ এই ত্ৰিশূলেৰে কৰিলো দেখা অংকন এই ৰেখা অতিক্ৰম কৰি আই কোনো কৰিবি স্পৰ্শ বাবু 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 প্রজাপতি নিজ নিজ হাতে তুমি বধিলা কন্যাক আৰু তোমাৰ কন্যা হল আজি যজ্ঞৰ আহুতি বলা বলা দেৱগণ লাভ নাই আৰু এই স্থানত থাকি বলা দেৱগণ অতি এই খাটি সকলো শেষ সকলোবোৰ শেষ হৈ গ'ল वन्दे शम्भो महेश्वरम् वन्दे गौरी मनोहरम् वन्दे हर हर बरपादम् वन्दे वन्दे नटराजम् ॐ ज्योतिला जटाधारा कौटिल्य काल भैरवा गरनाधारा जलधारा जगदृश्य প্রাণর প্রিয়া সতী
হঠাৎ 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 কিয় প্রাণবোৰ চমকিত সতী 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 ত্রিশূল ত্রিলোত্তম শৈতম ভোলা রূপশ্রী মালা কণ্ঠে ভরণম পদুমোর পাহিজেন কোমলিয়া দেহা মিনা সদৃশেন রূপ মোহনিয়া ওকে গ্লানি যায় এক চাপি গলে নিমিষতে দূৰ হৈ যায় তেৰেন প্ৰাণৰ প্ৰিয়া সতী যাই লেৰেলি ককা কাহন্তে ফুল পানী ভাই কোধ ধিয়া বিধি লিখে বিধাতাই সতী মোৰ প্ৰাণৰ পুতলি সতী মোৰ ইয়াৰ জেউতি কিয় গুচি গলা সতী কিয় গুচি গলা মুখেৰে শ্মশানৰ নিবাসী হৈ কিয় সতী কিয় গুচি গলা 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 কিয় গুচি গলা কিয় গুচি গলা रंग हरणम नाशंकरणम नाशंकरणम ज्योतिला जयता धारा कौतिल्य काल भैरव करला धारा जलधारा जगदृश्य রক্তর পুতলা সময় হল সমাগত দক্ষ
বিরোধী নয়, সমসেত প্রতিফল। ত্রিশূল ত্রিলোচন সত্যম ভোলা রূপশ্রীমালা কণ্ঠে ভরা নাম ত্রিশূল ত্রিলোচন সত্যম ভোলা রূপশ্রীমালা কণ্ঠে ভরা নাম মারং হরণম শঙ্করণম মারং হরণম না শঙ্করণম ওম নমঃ শিবায় ওম নমঃ শিবায় ওম নমঃ শিবায় নমঃ শিবায় कर्पूर गौरम करुणावतारम संसार सारम भुजगेन्द्रहारम कर्पूर गौरम करुणावतारम संसार सारम भुजगेन्द्रहारम सदा वसन्तं हृदयारविन्दे भवं भवामि सहितं नमामि ओम नमः शिवाय ओम नमः शिवाय ओम नमः शिवाय বিনা ভদ্র হরি মণিভদ্র হরি
যা হেন বীরভদ্র মণিভদ্র আৰু প্ৰেতগণ পাতকী দক্ষ বাও চক্ষু বাও বাহু অফিসে ঘনে ঘনে হইছে কোনোবাই কানে কানে দক্ষ দক্ষ তোর মরণ পহেলিকা প্রতিষ্ঠা নাই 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 দক্ষরই মরণ যেন ইমান অতি ভয়ঙ্কর অতি ভয়ঙ্কর দেখা দেখা রণ দেখা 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 রণ দেখা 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 রণ দেখা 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 রণ দেখা অতি ভয়ঙ্কর অতি ভয়ঙ্কর রাম হরি রাম হরি রাম হরি রাম হরি রাম হরি রাম হরি রাম হরি
রাম হরি ভোলা পর্ব জন ভোলা পর্ব জন ও হরি হতে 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 একই হতে গোটেই জগত তোমাক বিচাৰি ফুৰিছো আৰু তুমি এই ঠাইত কৰিছা স্বয়ং বনাসতী নাই নাই দক্ষ বুলি তোমাৰ উপযুক্ত স্থান বনাসতী উলটি যাওঁ আমি কল্যাণ শিখৰে সতী আহা সতী আহা সতী আহা তুমি এৰি গইলে ও প্রাণ প্রিয়া কেনে কই নথাকিম কইলা সতী শূন্য হুয়া সতী পুরি রইলা চোৱাচোন সতী কইলা তোমাৰ শংকৰ তোমাৰ কাষত সতী মাতা সতী মাতা সতী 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 গুচি গলা সতী গুচি গলা তুমি শংকৰকে এৰি তই তোমাৰ বিহনে শংকৰ কেনেকৈ থাকে সতীৰ অবিহনে শংকৰ সম্পূৰ্ণ সতী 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 শূন্য হুয়া পরি রইলা কইলা কি খর বিষাদ দনে কান্দে দেব দিগ কোনে কয় সতী নাই কোনে কয় সতী নাই কোনে কয় সতী নাই
সতী আছে সতী এতিয়াও শংকৰৰ হৃদয়ত আছে সতী এতিয়াও শংকৰৰ হৃদয়ত আছে সতী সদায় শংকৰৰ হৃদয়ত থাকিব বলা সতী বলা সতী তোমাৰ মৃতদেহ কান্ধত তুলি লৈ এই শংকৰে ত্ৰিভুৱন কৰিম ভ্ৰমণ তোমাৰ মৃতদেহ কান্ধত তুলি লৈ এই শংকৰে ত্ৰিভুৱন কৰিম ভ্ৰমণ মৃত দেহ কান্ধে লয়া মৃত দেহ কান্ধে লয়া দেব ত্রিনয়ন দেব দেখা দেখা নর লোকে দেখা দেখা নর লোকে দৈব্য রলি খন দৈব্য রলি খন রাগ কইলাম তাল খরমান